এইটো এটা সৰল আৰু নাটকীয় পৰীক্ষা যিয়ে বুজায় বায়ুৰ সম্প্ৰসাৰণ। ইয়াৰ বাবে লাগিব এটা কাঁচৰ গিলাচ, এটা কাঁচৰ বটল, এটা মুদ্ৰা আৰু অলপ পানী। প্ৰথমতে অলপ ঠাণ্ডা পানী বটলৰ ভিতৰত সুমুওৱা। পানীখিনিৰে বটলটো ধুই পানীখিনি পেলাই দিয়া। এনেকুৱা কৰিলে বটলটো ঠাণ্ডা হৈ যায়। এতিয়া এটা মুদ্ৰা পানীত ডুবাই তাক তিয়াই লোৱা আৰু মুদ্ৰাটো বটলৰ মুখনিৰ ওপৰত থোৱা। তিতা মুদ্ৰাটোৱে গম পাবা যে বটলটোৰ মুখখন সম্পূৰ্ণ বন্ধ হৈছে নাই। এতিয়া গৰম উঠাবলৈ দুয়োখন হাত মোহাৰি বটলটোৰ দুয়ো কাষে ধৰা। অলপ সময়ৰ পিছত ভিতৰত থকা বায়ুৰ সম্প্ৰসাৰণ হ'ব আৰু বাহিৰলৈ ওলাব। সেই সময়ত মুদ্ৰাটো অকণমান ডাং খাব আৰু বাহিৰলৈ বায়ুখিনি যাবলৈ দিব। মুদ্ৰাটো এটা প্ৰেচাৰ কুকাৰৰ ভাল্ভৰ নিচিনা কাম কৰিব। যেতিয়া বায়ুৰ চাপ বেছি হৈ যাব, মুদ্ৰাটো ওপৰলৈ উঠি বেছি হোৱা ভাপখিনি ওলাই যাবলৈ দিব। এইটো পৰীক্ষাত তোমাৰ একো খৰচ নপৰে, কিন্তু এইটো পৰীক্ষাই তুমি বায়ুৰ সম্প্ৰসাৰণ বুজিব পাৰা।